দৰং জিলাৰ মঙলদৈত অনুষ্ঠিত হৈছে মুকলি বিহুৰ প্ৰতিযোগিতা। ঢোলৰ গুমগুমনিত প্ৰাণ পাই উঠিছে দৰং জিলাৰ দুনি খেলপথাৰ। দুনি আঞ্চলিক যুৱ মঞ্চৰ উদ্যোগত অনুষ্ঠিত হৈছে নৱম বাৰ্ষিক মুকলি বিহু প্ৰতিযোগিতা। চিপাঝাৰৰ প্ৰাক্তন বিধায়ক বিনন্দ কুমাৰ শইকীয়াই ঢোলত চাপৰ দি মুকলি বিহুৰ উদ্বোধন কৰে। মুকলি বিহু প্ৰতিযোগিতাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 20টা বিহু দলে অংশগ্ৰহণ কৰে। মুকলি বিহু প্ৰতিযোগিতা উপভোগ কৰিবলৈ উপস্থিত হয় অঞ্চলটোৰ সহস্ৰাধিক লোক। ভাল লাগিছে আজি আমাৰ নিজৰ গাঁৱৰ ল'ৰাখিনিয়ে এই বিহু আজি অনুষ্ঠিত কৰিছে। বিহু উদযাপন কৰিবৰ কাৰণে তেওঁলোকে ইয়াত ব্যৱস্থা কৰিছে। আজি আহি সঁচাকৈ খুব ভাল লাগিল আৰু পুৰণি দিনবিলাকৰ কথা মনত পৰিছে। গতিকে আমি যেতিয়া ইয়াত আছিলোঁ তেতিয়া বিহু কৰিছিলোঁ আমি, যেতিয়া তেওঁলোকৰ সমনীয়া আছিলোঁ। আজি যিসকল যুৱকে পাতিছে আমি যেতিয়া তেওঁলোকৰ সময়ৰ আছিলোঁ তেতিয়াও আমি এনেকৈ ইয়াত ফূৰ্তি কৰিছিলোঁ বিহু। এতিয়া আৰু বেছি ভাল হৈছে কথাবিলাক। এতিয়া বিহু নাচ শিকিছে আমাৰ ল'ৰা ছোৱালীয়ে, বিহু ঢোল বজাবলৈ শিকিছে আমাৰ ল'ৰা ছোৱালীয়ে, এতিয়া বিহু গীত গাবলৈ ভালকৈ গাবলৈ শিকিছে, কৰ্মশালাবিলাক হৈছে এতিয়া। গতিকে বিভিন্ন ধৰণে এতিয়া চৰ্চাটো বাঢ়িছে। আৰু বাকী কথাবিলাকো মই আহ্বান জনাইছোঁ আজি, যে বিহু গীত বা বিহু নাচেই অকল বিহু নহয়, বাকী দিশবিলাকো চাব লাগিব। আমাৰ সমাজখন কেনেকৈ আগুৱাই লৈ যাব পাৰোঁ, বিহুৱে আমাক যেনেকৈ প্ৰেৰণা দিছে, বহাগ মাহে আমাক যেনেকৈ প্ৰেৰণা দিছে, সেই প্ৰেৰণা লৈ যাতে আমি আগুৱাই যাব পাৰোঁ। ন্যস্ত স্বাৰ্থ থাকিবই, কিন্তু তথাপি সেই স্বাৰ্থবিলাক ব্যাহত কৰি আমি কেনেকৈ সকলোকে লগত লৈ সদ্ভাৱনাৰে আমি সকলো আগবাঢ়ি যাব পাৰোঁ, তাকে মই আজি আহ্বান জনালোঁ। দৰঙৰ পৰা জ্যোতিপ্ৰসাদ ডেকাৰ প্ৰতিবেদন, PI News.